আপোনালোকে শুনিবলৈ গৈ আছে ৰিপুঞ্জ বৰাৰ কবিতা চিনন। মচা মজিয়া নুশুকাওঁতেই খোজ থলে হোটাকানি মাৰি খেদোৱা শৈশৱ তয়েই। ভৰা মাত মৰা মাত হৈ ক'ত সৰিল বাখৰ, কুমতিৰ বুকু ভেদা বৰশী টোপ এটা, দলং গুৰিত নুফুটা হল পোহৰ। কলপাতত নেমু কটা দুপৰীয়াৰ তীক্ষ্ণ বেলি, ভাগ নোপোৱা মিণ্টু আৰু মাখনিৰ এখন প্ৰাচীন পুৰাণ তৰি, টোপনিত হালি থকা কাল সন্ধ্যা, বাকহি জগোৱা পুৰণৰ বৰ নেওতা। বাবু বাবু, কাইলৈ তোক বাঁহৰ মূঢ়া চুৰকি ক্ৰিকেট বল সাজি দিম। হাইহালৰ নাৰী নিৰ্যাতন, হেঙাৰ খৰি ভাঙি দিয়া পিঠিলৈ পলাল লক্ষ্মীনাথ, আতাহত খদমদম চুবুৰীয়া ছয়থান। বাৰীৰ আহোম বগৰী পাৰি আত্মবিলাস, মোনা মেলি আহ নয়ন, লৈ যা এবোজা শৈশৱ বিলাস। খাটলুং কোচ উইভিং শালৰ যঁতৰ, পলকতে গামোচাত শেষ হোৱা মহুৰা, পেৰাত ভৰাই শাল কটা গামোচাৰ চহৰ। বগাইছ নেকিও মোৰ চিনন, গণিবলৈ নহল তোৰ ক'লা পৰুৱাৰ ঘৰ। মোৰ নকৈ জেউৰাত মেৰিওৱা ভাত কেৰেলাৰ এধানি পোহৰ। লাৰু দিয়া খালৈ খালী কৰি ক'বতো নোৱাৰিলো কলৈ গুচি গলি, সুদা কৰি মজিয়াত একো কি চিনন পোহৰ।